વેલકમ ટુ માય ચેનલ સરસ્વતી કોલ. આજી তোমালোকৰ এই ভিডিওটোত ক্লাস 9ৰ 2023-24 বৰ্ষৰ যিখন সিলেবাস সেই সিলেবাসখন আলোচনা কৰিম. মতে তোমালোকৰ অসমীয়া ভাষা যিসকল ছাত্ৰ-ছাত্ৰীয়ে অসমীয়া ভাষা হিচাপে লোৱা হৈছে, যাক আমি MIL বুলি কওঁ, এই MILৰ ছয়মাহিলী পৰীক্ষা আৰু বছৰীয়া পৰীক্ষাত আহিবলগীয়া সিলেবাসখন আজি আমি আলোচনা কৰিম. ইয়াত তোমালোকৰ এই সিলেবাসখন ক্লাস 9ৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে মুঠ নম্বৰ, ছয়মাহিলী আৰু বছৰীয়া পৰীক্ষাৰ মুঠ নম্বৰ থাকিব 100 নম্বৰ, আৰু পাছ কৰা নম্বৰ থাকিব 30 নম্বৰ, আৰু সময়সীমা থাকিব 3 ঘণ্টা. তাৰপিছত তোমালোকে চাবা, ইয়াতে প্ৰথম ঘৰটোত পাঠৰ নাম দিয়া আছে. তাৰপিছত ছয়মাহিলী পৰীক্ষা দ্বিতীয় ঘৰটোত ছয়মাহিলী পৰীক্ষা আহিবলগীয়া পাঠৰ নম্বৰবোৰ, আৰু তাৰপিছৰ ঘৰটোত বছৰীয়া পৰীক্ষাত আহিবলগীয়া পাঠৰ নম্বৰবোৰ দিয়া আছে. প্ৰথমতে তোমালোকৰ অন্যৰ প্ৰতি ব্যৱহাৰ, এই পাঠটো সময় পাঠটো আৰু অন্ধবিশ্বাস আৰু কুসংস্কাৰ, এই পাঠটোৰ পৰা ছয়মাহিলী পৰীক্ষাত মুঠ 15 নম্বৰৰ প্ৰশ্ন আহিব আৰু বছৰীয়া পৰীক্ষাত মুঠ 10 নম্বৰৰ প্ৰশ্ন আহিব. তাৰপিছত তোমালোকৰ ভাৰতৰ বৈচিত্ৰ্যৰ মাজত ঐক্য, এই পাঠটোৰ পৰা ছয়মাহিলী পৰীক্ষাত আহিব 7 নম্বৰ আৰু বছৰীয়া পৰীক্ষাত আহিব 8 নম্বৰ. তাৰপিছত তোমালোকৰ যুঁজ নামৰ পাঠটোৰ পৰা 5 নম্বৰ ছয়মাহিলী পৰীক্ষাত আহিব, 7 নম্বৰ আহিব বছৰীয়া পৰীক্ষাত. তাৰপিছত তোমালোকৰ এই লোক সংস্কৃতি পাঠটো তোমালোকৰ ছয়মাহিলী পৰীক্ষাত এই পাঠটোৰ পৰা প্ৰশ্ন নাহে, বছৰীয়া পৰীক্ষাত আহিব. তাৰপিছত তোমালোকৰ পদ্যাংশৰ পৰা শিশুলীলা, মানৱবন্দনা, গীত আৰু ছবি, এই পাঠ তিনিটাৰ পৰা ছয়মাহিলী পৰীক্ষাত মুঠ 13 নম্বৰ আহিব আৰু বছৰীয়া পৰীক্ষাত 10 নম্বৰ আহিব. তাৰপিছত তোমালোকৰ প্ৰচণ্ড ধুমুহা আৰু মোৰ দেশ নামৰ এই পাঠ দুটা তোমালোকৰ ছয়মাহিলী পৰীক্ষাত নালাগে, তোমালোকৰ বছৰীয়া পৰীক্ষাৰ বাবে লাগিব 8 নম্বৰত। তাৰপিছত ব্যাকৰণ তোমালোকক লাগিব, নত্ববিধি, ছত্ববিধি, সমাৰ্থক শব্দ, বিপৰীত শব্দ, সন্ধি, জুৰীয়া শব্দ, দ্বন্দ্ব সমাস, অনুৰূপ শব্দ, এই সকলোখিনি তোমালোকৰ 13 নম্বৰত ছয়মাহিলী পৰীক্ষাত আহিব আৰু 10 নম্বৰত বছৰীয়া পৰীক্ষাত আহিব। তাৰপিছত ইয়াত থকা যিখিনি তলৰ ব্যাকৰণ, এইখিনি ব্যাকৰণ তোমালোকৰ ছয়মাহিলী পৰীক্ষাৰ বাবে নালাগে, বছৰীয়া পৰীক্ষাৰ বাবে লাগিব। তাৰপিছত তোমালোকৰ আকৌ ব্যাকৰণত লাগিব ভাৱ সম্প্ৰসাৰণ, বাক্য ৰচনা, আবেদন লিখন, এই তিনিওটাৰ পৰা তোমালোকৰ 4 নম্বৰকৈ আহিব ছয়মাহিলী পৰীক্ষাত আৰু বছৰীয়া পৰীক্ষাতো 4 নম্বৰকৈ আহিব। ৰচনা তোমালোকৰ 8 নম্বৰ ছয়মাহিলীৰ বাবে আহিব আৰু বছৰীয়াৰ বাবেও 8 নম্বৰকৈ আহিব। এই দুয়োটা ভাৱ সম্প্ৰসাৰণ আৰু ৰচনা ছয়মাহিলী পৰীক্ষাতো লাগিব, বছৰীয়া পৰীক্ষাতো লাগিব। তাৰপিছত তোমালোকৰ দ্ৰুত পাঠ মানে বৈচিত্ৰময় যিখন কিতাপ, সেই কিতাপখনৰ পৰা ছয়মাহিলী পৰীক্ষাত 10 নম্বৰ আহিব আৰু বছৰীয়া পৰীক্ষাতো 10 নম্বৰ আহিব। তাৰপিছত তোমালোকৰ চুৰ ধৰা আৰু সন্মান, এই দুয়োটা পাঠ তোমালোকৰ ছয়মাহিলী পৰীক্ষাত 10 নম্বৰৰ বাবে আহিব আৰু বছৰীয়া পৰীক্ষাত 10 নম্বৰৰ বাবে আহিব। তো এতিয়া তোমালোকৰ ছয়মাহিলী পৰীক্ষাৰ বাবে এই দুয়োটা পাঠেই লাগিব। তাৰপিছত হনুমন্তৰ লংকা দৰ্শন, এই পাঠটো ছয়মাহিলী পৰীক্ষাত 8 নম্বৰত আহিব, বছৰীয়া পৰীক্ষাত 8 নম্বৰত আহিব, কিন্তু সুখ নামৰ পাঠটো তোমালোকৰ ছয়মাহিলী পৰীক্ষাৰ বাবে নালাগে, এইটো বছৰীয়া পৰীক্ষাত আহিব। তাৰপিছত তোমাৰ ইয়াত আকৌ ব্যাকৰণ আছে, এইখিনি তোমালোকৰ কিতাপৰ ব্যাকৰণ, বিপৰীত লিংগবাচক শব্দ, বিপৰীত শব্দ, সমাৰ্থক শব্দ, জুৰীয়া শব্দ, আধুনিক অসমীয়া শব্দলৈ ৰূপান্তৰ, এই সকলোখিনি তোমালোকৰ ছয়মাহিলী পৰীক্ষাত 7 নম্বৰত আহিব, বছৰীয়া পৰীক্ষাত আহিব 8 নম্বৰত। মুঠ তোমালোকৰ টোটেল 100 মাৰ্কছ ছয়মাহিলী পৰীক্ষাতো আহিব, 100 মাৰ্কছ বছৰীয়া পৰীক্ষাতো আহিব। এইখনেই হ'ল তোমালোকৰ অসমীয়াৰ ছিলেবাছ ক্লাছ 9ৰ। ইয়াৰ উপৰি তোমালোকক ইংলিছৰ ছিলেবাছখন আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম।